সকলোকে আমাৰ চেনেললৈ স্বাগতম জনাইছোঁ। আজি আমি ডিছকাছ কৰিম কেনেকৈ এটা ৰিয়েলিষ্টিক পৰ্ট্ৰেট কৰিব পাৰি। এখন ৰিয়েলিষ্টিক পৰ্ট্ৰেট কৰাটো এটা সঁচাকৈয়ে কঠিন কাম, আৰু যদি ফ্ৰী হেণ্ডেৰে কৰা যায় তেতিয়াহ'লে অলপ বেছিয়ে কঠিন হৈ পৰে। কিন্তু এটা পদ্ধতি আছে, এটা মেথড আছে, যিটো মেথড ইউজ কৰিলে আমি এখন ৰিয়েলিষ্টিক পৰ্ট্ৰেটো সুন্দৰকৈ কৰিব পাৰোঁ সহজভাৱে। আজি সেই বিষয়তে আমি ডিছকাছ কৰিম। এডাল স্কেলডালত আমি চেণ্টিমিটাৰ 2 চেণ্টিমিটাৰকৈ আমি ধৰি লৈছোঁ, আৰু এই ছবিখনত মই 2 চেণ্টিমিটাৰ গেপত মাৰ্ক কৰিম। এনেদৰে 2 চেণ্টিমিটাৰ প্ৰথমতে মই 2ত মাৰ্ক কৰিছোঁ এয়া, আৰু তাৰপিছত নেক্সট 2 চেণ্টিমিটাৰৰ পিছত আহিব 4, তাৰপিছত আহিব 8, এনেদৰে মই মাৰ্ক কৰি গৈছোঁ। দীঘলীয়াকৈ কৰাৰ পিছত আমি এয়া পথালিকেও কৰি ল'ম তেনেদৰে। এইদৰে আমি চাৰিওটা ছাইডতে কৰি ল'ব লাগিব 2 চেণ্টিমিটাৰ গেপত। মাৰ্কিং কৰি হোৱাৰ পিছত আমি এতিয়া এই ডটছবিলাক জইন কৰিম। প্ৰথমতে পথালিকে কৰি ল'লোঁ। পথালিকে হোৱাৰ পিছত আমি দীঘলকৈ আকৌ ডটবোৰ জইন কৰিম, আৰু এনেদৰেই আমাৰ এটা গ্ৰিড ৰেডি হৈ যাব। এইবাৰ আমি যিটো পেজত পৰ্ট্ৰেটটো কৰিম সেইটো পেজত সেই একেধৰণেই 2 চেণ্টিমিটাৰ গেপ কৰি পেলাই মাৰ্কিং কৰি তাৰপিছত ডটছবোৰ জইন কৰি গ্ৰিডখিনি ৰেডি কৰিম। এই গ্ৰিডখিনি তৈয়াৰ কৰোঁতে খুব সাৱধান হ'ব লাগে, যাতে আমাৰ বক্সবোৰ একুৰেট হয়, সমান চাইজৰ হয়। আৰু যদি তেনেদৰে আমি সমানভাৱে নকৰোঁ অলপ কেয়াৰফুলি, তেতিয়াহ'লে আমাৰ পৰ্ট্ৰেটখন আমি ভবা ধৰণে হয়তো ৰিয়েলিষ্টিক নহ'বও পাৰে। এতিয়া আমি চাই ল'ম কোনটো বক্সৰ পৰা আৰম্ভ কৰিম। প্ৰথমতে চকুটো আমি আৰম্ভ কৰিম। চকুটো কোনটো বক্সৰ ভিতৰত আছে, ওপৰৰ ফালৰ পৰা আৰু ছাইডৰ পৰা। এনেদৰে গ্ৰিড কৰিলে এটা সুবিধা হয়, এখন ডাঙৰ ছবি সৰু সৰু কিছুমান পাৰ্টত ভাগ হৈ যায়,
আৰু এতিয়া আমি সেই বক্সবিলাকৰ ভিতৰত যেনেকৈ অৰিজিনেল ছবিখনত আছে সেই সিমানটো পজিশ্যন বা সিমানটো মিলাই সেইখিনিকে মিলাই আঁকি গ'লে খুব সুন্দৰভাৱে সহজভাৱেই ছবিখন হৈ পৰিব। অৰিজিনেল ছবিখনৰ লগত মিলাই কোনডোখৰ ঠাইৰ পৰা আৰম্ভ কৰিব লাগিব বক্সবিলাক খুব সঠিকভাৱে কৰিব লাগে, তেতিয়াহে ছবিখন বেছি সুন্দৰ হ'ব আৰু একেবাৰে একে যেন লাগিব। ফাইনেল টাচ মানে ছেডিং কৰাৰ আগতে এই গ্ৰিডবিলাক মুচি ল'ব লাগে। ইয়াতে মই মোচা নাই যাতে বুজাত সুবিধা হয় সেইবাবে।